হেৰগাঁও সমষ্টিত ইউ পি পি এলৰ বাবে কোনো দলেই ফেক্টৰ নহয়। এইবাৰ চব ডাউ বইছাৰ বি টি চি নিৰ্বাচনলৈ মাত্ৰ দুটা দিন সমুখত থকালৈ চাই সকলো প্ৰাৰ্থীৰ সমৰ্থকৰ প্ৰচাৰ তীব্ৰতৰ কৰা পৰিলক্ষিত হৈছে। নিৰ্বাচনী প্ৰচাৰ নহয় যেন বনভোজৰ পাৰ্টিয়ে চলিছে, গীতেই মাতে ৰজন জনাই আছে বি টি চিৰ ভূমি। শুকুৰবাৰে ফেৰগাঁও সমষ্টিৰ ইউ পি পি এল দলৰ প্ৰাৰ্থী দাৱৈচা বড়োৰ হৈ হাজাৰ হাজাৰ ৰাইজ ওলাই আহি পৰিৱৰ্তন বিচাৰি বিহল চাইকেল ৰেলী উলিয়ায়। দাৱৈচা বড়োই কয় যে বি পি এফ বা বি জে পি কোনো ফেক্টৰী নহয়, এইবাৰ বিশাল ভোটৰ ব্যৱধানত ইউ পি পি এল জিকিব আৰু চৰকাৰ গঠন কৰিব বুলি কয়। কেনেকুৱা জনসাধাৰণ সহায়? আমি 15 কিলোমিটাৰতকৈ অধিক চাইকেল ৰেলী কৰিলোঁ আৰু ইয়াত আমাৰ ইউ পি পি এল দলৰ পৰা 15,000তকৈ অধিক মানুহ অংশগ্ৰহণ কৰিছে আৰু যথেষ্ট আমি উৎসাহিত হৈছোঁ। ৰাইজ মানে ওলাই আহিছে নিজে নিজে। কাৰ কাৰ মাজত প্ৰতিনিধিত্ব হ'ব বুলি ভাবে আপোনাৰ লগত? আমাৰ 32 নং ভেৰগাঁও সমষ্টিত ইউ পি পি এল দলৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব পৰা দল মই এতিয়ালৈকে দেখা পোৱা নাই। কোনোবা যদি ছেকেণ্ড পজিশ্যনত থাকিব পাৰে কিন্তু তেওঁলোকে আমাকে বহুত মানে ব্যৱধানৰ পিছত থাকিব। তাৰিখত বি পি এফ বা বি জে পি তেওঁলোকে যিহেতু প্ৰচাৰ খুব সঘনাই কৰা দেখা গৈছে, এই ক্ষেত্ৰত তেওঁলোক আপোনাৰ কি ফেক্টৰ নহয় নেকি বাৰু? নাই, তেওঁলোকে ফেক্টৰ নহয়। বি টি চিতটো আমি বি পি এফক 17 বছৰ চালোঁ, 17 বছৰ ৰাইজে কি পালে কি নাপালে চবেই গম পাইছে, আমি ক'ব নালাগে এইবিলাক কথা। গতিকে ৰাইজে পৰিৱৰ্তন বিচাৰিছে। আৰু বি জে পিৰ কথাটো হ'ল কি, এইটো হ'ল কাউঞ্চিল, এই কাউঞ্চিলত মানুহে ৰাষ্ট্ৰীয় দলবিলাকক মানে ভোট নিদিয়ে, সেই হিচাপে বি জে পি আৰু বি পি এফ আমাৰ ভেৰগাঁও সমষ্টিত আমাৰ কাৰণে ফেক্টৰ নহয়।